নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোকে ৰাঘৱৰ বিতৰ্ক আৰু আমাৰ কৰিশ্মা নাথৰ বিতৰ্কৰ মাজত সোমাই জোনমণিৰ আভাস পাহৰি গৈছে নেকি? জোনমণিৰ আভাস পাহৰি নাযাব। কৰিশ্মা নাথৰ অহংকাৰ আৰু আমাৰ ৰাঘৱ বোলছবি, তাৰপিছত আমাৰ জোনমণিৰ আভাৰ বহুখিনি তথ্য লৈ আহিছোঁ আপোনালোকৰ মাজত। ভিডিঅ'টো সম্পূৰ্ণ চালেহে আপোনালোকে ভালদৰে বুজি পাব। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু ছাপোৰ্ট কৰি যাব। লগতে যিসকল বন্ধু নতুনকৈ আহিছে সেইসকলে ভিডিঅ'টোত কমেণ্ট কৰিব ধুনীয়া চাই, আৰু বেয়া পালে বেয়া কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব, চাইডে থকা বেল আইকনটো দবাই দিব। আহক, সকলো কথা বাদ আৰম্ভ কৰোঁ বি বৰা ভৱন ইউটিউব চেনেলৰ আন এটি ভিডিঅ'। এতিয়া আমি কথাৰ মাজলৈ আহোঁ। কথাৰ মাজলৈ আহোঁতেই এটা কথা আপোনালোকে মনত ৰাখিব, ৰাইজৰ ছাপোৰ্ট, ৰাইজেই ৰজা, ৰাইজেই নখ জোকাৰিলে নৈ বয়। গতিকে ৰাইজে থাকিলেহে সকলো থাকিব। ৰাইজ থাকিলেহে অভিনেতা থাকিব, ৰাইজ থাকিলেহে গায়ক থাকিব, ৰাইজ থাকিলেহে যেনেকুৱা ধৰণে নাম হওক, যেনেকুৱা নামতি হওক, সকলো থাকিব। প্ৰথমতে আহোঁ আমি কৰিশ্মা নাথক লৈ। কৰিশ্মা নাথ কি কাৰণত ইমান অহংকাৰী হৈ পৰিছে? কৰিশ্মা নাথৰ লোভ বাঢ়ি গৈছে নেকি? কৰিশ্মা নাথ, তোমালৈ আমাৰ বিশেষ অনুৰোধ, ৰাইজে উঠাব, ৰাইজে নমাব। কৰিশ্মা নাথ, এনেধৰণৰ কাম তুমি দুবাৰ নকৰিবা। তোমাক আমি তোমাৰ নাম আমি ভাল পাওঁ বুলি নকওঁ বাৰু, বহুতেই ভাল পায়। গতিকে তুমি এনেধৰণৰ কাম নকৰিবা যাতে তোমাক ৰাইজে ৰাঘৱৰ নিচিনা কৰিবলগীয়া হয়, ৰাঘৱ বোলছবিৰ দৰে। বহুতেই অহংকাৰ হৈ পৰিছে তোমাৰ। যদি তুমি নোৱাৰাই, কি কাৰণত তুমি দুখনকৈ জেগাত তুমি হেৰি ল'ব লাগে, আগতীয়াকৈ কিয় বন্দোবস্ত কৰিবলৈ যাওঁ, যাম বুলি ক'ব লাগে? এখন ৰাইজক তুমি এনেধৰণে বহাই কেনেধৰণে তুমি ক'ত সাহ পালা এনেধৰণে অপমানিত কৰিবৰ কাৰণে? কিয় তুমি মাজে মাজে বাৰে বাৰে বিতৰ্কৰ মাজত সোমাই পৰা? বয়সেই হৈছে কিমান তোমাৰ? কিমান দুনিয়া দেখিছা তুমি? আমি বহুত দেখি দেখি আহি এই বয়সত পালোহি, কিন্তু তোমাৰ কথা কিয় ক'ব লগা হৈছে? আমি বেলেগ নামতিৰ কথা কিয় নকওঁ? তুমি অলপ কিবা এটা পাৰিলা বুলিয়ে তুমি এনেকৈ নিজকে নিজে গৌৰৱান্বিত নহ'বা, নিজে ফুলি নুঠিবা। যেতিয়া বেলুন ফুলি যায়, বেছিকৈ ফুলি যায়, সি ফুটি যায়। গতিকে মনত ৰাখিবা, ৰাইজেহে তোমাক উঠাই দিছে আৰু ৰাইজেই তোমাক নমাব পাৰে। ৰাইজৰ সন্মান কৰিবলৈ শিকিবা, ৰাইজৰ লগত এনেধৰণে কেতিয়াও ভেঙুচালি নকৰিবা। সময় দিব নোৱাৰিলে আগতে ক'বা যে মোৰ এইবাৰ আজিকালি আছে, দুখনত মই যাব নোৱাৰিম, তেতিয়া ৰাইজে তোমাক কেতিয়াও বেয়া নাপায়, তোমাক ভাল পায়, ভাল পাই দেখিলে তোমাক বিচাৰে। তেনেদৰে তুমিও ৰাইজক ভাল পাবলৈ শিকা, ৰাইজক সন্মান কৰিবলৈ শিকা, সমাজৰ মাজত জীয়াই থাকিবলৈ শিকা। কৰিশ্মাৰাথলৈ মোৰ এই বিশেষ অনুৰোধ, এই কথাখিনি যাতে ধ্যান ৰাখে। আৰু অসমীয়া বোলছবিৰ যিখিনি অসমীয়া বোলছবিৰ বিষয়ে মই ক'বলৈ যাওঁতে, বোলছবিত আজিকালি ডেকা ল'ৰাই অৱশ্যে ফাইটিং বিচাৰে, গতিকে চাউথৰ ফাইটিং যি ধৰণে আমি দেখা পাই থাকোঁ এনিটাইম, ইমানেই দৰকাৰো নহয় যে পুৰা চাউথৰ ফাইটিং আনি এখন ফিল্মত সোমাই দিয়া যাওক, তেতিয়াহে ফিল্মখন হিট হ'ব। চাউথৰ নকল হিন্দীটো হয়, হিন্দীটো দেখোঁ চাউথৰ ফিল্মহে বেছিকৈ চলে, ডাবিং কৰে হিন্দীলৈ চাউথৰ ফিল্ম আৰু ভাল চলে। সেইবুলিয়ে যে আমি আমাৰ নিজৰ কিছু কাম এৰি কিন্তু চাউথৰ সকলোৱেই ফাইটিং আনি তাত ডব কৰিবলগীয়া একো নাই, জুৰিবলগীয়া কথা একো নাহে। গতিকে আমাৰ নিজৰো কিছু গাঁৱলীয়া আমাৰ যি পৰিৱেশ, তাৰ ভিতৰতো সুন্দৰ সুন্দৰ ফিল্ম বনাব পাৰে। কোনোবাই ক'ব বিচাৰিব পাৰে মই ফিল্ম পইচাৰ কাৰণে নমনাওঁ, আমি কিন্তু নামানো। যেনেকৈ আমি ইউটিউবত বক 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 কৰি আছোঁ, আমিও কিবা এটা পাম বুলি কৰি আছোঁ, ঠিক তেনেধৰণে সকলোৱে কিবা এটা পোৱাৰ আশাতে কৰে। আমিও কি ইউটিউবটো এনেই কৈ আছোঁ নেকি? জনতাক সজাগতা কৰাটো আমাৰ কৰ্তব্য, তাৰ বাদেও আমি কিবা এটা পাওঁ, সেইটো কাৰণেহে আমি এনেধৰণে বক বক কৰি থাকোঁ মানে কি, আমি এনেই বক বক কৰি নাথাকোঁ, আমি যিখিনি বেয়া দেখোঁ সেইখিনি আঙুলিয়াই দিওঁ, সেইটো আমাৰ কৰ্তব্য। এতিয়া আমি চাওক, আজি কিমান দিন হৈ গ'ল, ছয়মাহ সাতমাহ পাৰ হ'ব হ'ল, আমি জোনমণিৰ আভাৰ ভিডিঅ' অবিৰাম বনাই গৈ আছোঁ। মাজতে মোৰ বেমাৰ হৈছিল নেকি, মই তাৰ পৰা বিৰতি থাকিব লগা হৈছিল, সকলোৱে ভাবিছিল কিজানি এওঁ ভয় খাই গ'ল আৰু তেওঁ ভিডিঅ' নবনাব। জোনমণিৰ আভাৰ ন্যায় যেতিয়ালৈকে নহয় আমি জোনমণিৰ আভাৰ কথা কৈয়ে যাম, আৰু জোনমণিৰ আভাৰ ন্যায় আমি
পাবই লাগিব। জোনমণি ৰাভাৰ যদি হত্যা হৈছিল, হত্যা যদি এক্সিডেণ্ট হৈছিল, এক্সিডেণ্ট হোৱাৰ সম্পূৰ্ণৰূপে জানিব লাগিব। এতিয়া প্ৰথম কথা হ'ল কি, মাজতে আহিল শুনা পালে আপোনালোকে কোন আহিল, আপোনালোকে শুনা পাইছিল চি বি আই মাজতে এক্টিভ হ'ল, তাৰপিছত চি বি আই ক'লে তাৰ এইটো বস্তু পোৱা গৈছে, তেওঁৰ দ্বিতীয় তেওঁৰ মোবাইল পোৱা গৈছে, তেওঁৰ মানিবেগ পোৱা গৈছে, তেওঁ কি কি পালোঁ বুলি ক'লে। কিন্তু এতিয়া আকৌ লাহে লাহে কি হ'ল, চি বি আই মনে মনে থাকিল। গতিকে ৰাইজ ৰাঘৱৰ কথা লৈ, তাৰপিছত কৰিশ্মানাথ, কৰিশ্মানাথৰ কথাটো নকওঁ, তেওঁ সদায় বিতৰ্কৰ মাজতেই থাকে। আৰু এই বিতৰ্কৰখিনিৰ মাজত আকৌ আপোনালোকে জোনমণিক পাহৰি নাযাব আৰু আমাক সমৰ্থন কৰি যাব। আপোনালোকৰ সমৰ্থন পালেহে আমিও ভিডিঅ' বনাবলৈ উৎসাহিত হওঁ আৰু আমাৰ মনো ভাল লাগে ভিডিঅ' বনাই। যদি দৰ্শকে নেচায়, ৰাইজে যদি আঁকোৱালি নলয়, তেনেহ'লে আমি ভিডিঅ' বনোৱাৰ কোনো অৰ্থই নাথাকে। গতিকে মোৰ বিশেষ অনুৰোধ সকলোলৈকে, যিসকল অভিনয় কৰা অভিনেতা অভিনেত্ৰী হওক, গায়ক ছিংগাৰ যিটি নাই, যিমানবোৰ আমাৰ কলা কৌশলী বা আমাৰ যিমানবিলাক অসমীয়া সমাজত যিমানবিলাক আমাৰ বিহুৱতীয়ে হওক, সকলোকে অনুৰোধ, কিন্তু আপোনালোকে ৰাইজক ভিঙুচালি কৰিব নালাগে। কেতিয়াবা কেতিয়াবা আমাৰ জুবিন দাও বিতৰ্কৰ মাজলৈ আহিয়ে থাকে, দেখিছে জীৱন দাই, জুবিন দাই কৈ দিয়ে মই গানেই নাগাওঁ, মোৰ মন নাই, এনেবিলাক কথা একচুৱেলি গায়কৰ মুখত শোভা নাপায়। আমি আমি জুবিন দাক ইমান ভাল পাওঁ, জুবিন দাৰ গান শুনো, জুবিন দাৰ ফাংচন চাবলৈ কিন্তু আমি নাযাওঁ, জুবিন দাৰ ফাংচন চাবলৈ আমি কেতিয়াও নাযাওঁ। জুবিন দাৰ গান শুনো, জুবিন দাৰ ফাংচন যদি আমাৰ ঘৰৰ কাষতো হৈ থাকে তথাপি আমি কিন্তু নাযাওঁ। সেইটো আপোনালোকে বেয়া পাই লাভ নাই, আমি তেওঁৰ ফাংচনত বেয়া পোৱাৰ কথা আছে, তেওঁৰ এক্টিভিটি কিছুমান আমাৰ ভাল নালাগে ষ্টেজৰ, কিন্তু তেওঁৰ গান, তেওঁৰ সুৰ, তেওঁৰ কলা বহুত অভগন, অসমৰ কাৰণে এটা বৰদান হয়। তেওঁ সেই বৰদানটো তেওঁৰ সেই হিচাপে আমি বহুত তেওঁক সন্মান কৰোঁ, কিন্তু তেওঁ ষ্টেজৰ যিটো অংগী ভংগী সেইটো হয়তো আমি ভাল নাপাওঁ, সেইকাৰণে আমি নাযাওঁ। গতিকে আমাৰ দৰে লাখ লাখ কোটি কোটি মানুহে ভাল পায় জুবিন দাক, জুবিন দাৰ হেৰিয়ালৈ চাব যায়, কিন্তু আমি তেওঁৰ ফাংচন চাবলৈ নাযাওঁ। কিন্তু জুবিন দাক আমি সম্পূৰ্ণৰূপে মৰম কৰোঁ আৰু চেনেহ কৰোঁ আৰু তেওঁ আমাৰ আদৰৰ পাত্ৰ হয়। এতিয়া ঠিক তেনেধৰণে আমি কৈ গৈ থাকিম, সকলো কথা আজি মই কৈ গৈছোঁ। আমি অসমীয়া মানুহ, অসমীয়া হয় অসমীয়া মানুহে, অসমীয়া মানুহৰ কথা ছবি এইবিলাক, আমাৰ যিবিলাক বোল ছবি, কথা ছবি, এইবিলাক আমি আগবঢ়াই নিব লাগিব, কিছু বিতৰ্কৰ মাজলৈ আনি, কিছু বিতৰ্কৰ মাজলৈ আনি আমি তাক এৰা ধৰা কৰি আলোচনা কৰি ভালকৈ আগবঢ়াই লৈ যাব লাগিব। আমাৰ এক আমাৰ যদি আমাৰ যি বোল ছবি জগতত যদি বেছি লোকচান হৈ যায়, তেনেহ'লে তেনেধৰণে বোল ছবি বনোৱা, কথা ছবি বনাবলৈ মানুহ আগবাঢ়ি নাহিব। গতিকে সেই কাৰণেহে কৈছোঁ, এতিয়া আমাৰ সকলোৱে আমাৰ প্ৰস্তুতি পৰা বাইদেউলৈ চাওক, কি সুন্দৰ অভিনয় তেওঁ, কি সুন্দৰ অভিনয়, কেনেকুৱা ভাল লাগে তেওঁৰ থিয়েটাৰ চাওক, তেওঁ পিকচাৰ চাওক, সকলোখিনি তেওঁক সন্মানযোগ্য। তেওঁৰ যি এক্টিং, তেওঁ যি দুৰ্দান্ত এক্টিং কৰে, সেই দুৰ্দান্ত এক্টিং কিন্তু আমি বহুতেই চেলুট কৰোঁ দেই। গতিকে ৰাইজৰ সমৰ্থন সকলোকে লাগিব। গতিকে আপোনালোকে ৰাইজ, আপোনালোকক বিশেষ অনুৰোধ, আপোনালোকে কিন্তু এনেধৰণেই ৰাইজক ভাল লগাই যাওক, ৰাইজৰ মন মোহিত কৰি যাওক, ৰাইজৰ লগত বেয়া নহ'ব, ৰাইজে কিন্তু আপোনাক দুদিনতে ডাউন কৰি দিব পাৰে। এনিথিং ৰাজনীতিলৈকে যাওকগৈ, আপুনি ৰাজনীতিলৈকে যাওকগৈ, যদি মই ৰাজনীতিটো তেনেকুৱাই, ৰাইজে কি কৰিব পাৰে, এটা দলক নমাব পাৰে, উঠাব পাৰে। আগতে দেখিছিল কংগ্ৰেছ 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 কংগ্ৰেছ, এনেধৰণে কংগ্ৰেছক তললৈ নমাই দিলে হৈ গ'ল বিজেপি বিজেপি। ঠিক তেনেধৰণে ৰাইজে যাক সমৰ্থন কৰিব, তেন তাক সদায় ৰাইজৰ ওপৰত উঠাই দিব। আৰু ৰাইজৰ বিৰুদ্ধে গৈ যদি, ৰাইজে উঠাই দিয়াৰ পিছত যদি বেছি গৈ তেওঁ মানে বেছি অহংকাৰী হৈ যায়, ৰাইজে কিন্তু তেওঁক নমাই দিব। বহুতখিনি কথা আপোনালোকক ক'বলগীয়া আছিল, কৈছোঁ, আৰু ভিডিঅ'টো বহুত ডাঙৰ হৈ যায়, সেইকাৰণে আৰু বেছি নকৈ আজি মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। আশা কৰিছোঁ জোনমণিৰ নতুন আপডেট অহাৰ লগে লগে আপোনালোকৰ লগত লৈ আহিম, কিন্তু আপোনালোকে মোৰ সমৰ্থন কৰক, তেতিয়াহে মই আপোনালোকক ভিডিঅ' আপোনালোকলৈ ভিডিঅ' দি যাব পাৰিম। আৰু যিবিলাক কথা আমাক মনত অশান্তি কৰে, সেই কথাখিনি আমি আপোনালোকক আগবঢ়াই লৈ যাম, আৰু আপোনালোকৰ মনে যিটো জানে ভালভাৱে সেইটো কৰক, কিন্তু আপোনালোকে কৰক, কিন্তু যাতে আপুনি মনে ভবা কথাটোৱে বেলেগক অশান্তি নকৰে। ধন্যবাদ সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ কাৰণে, আজিলৈ আহোঁ, আকৌ লগ পোৱাৰ আশাৰে, বাই বাই।